প্রিয় শিক্ষকসকল আৰু লগতে অঙ্গনবাদী কৰ্মীসকল, মই ডক্টৰ অৰুণিমা বৰা, সহকাৰী অধ্যাপিকা, শিক্ষা বিভাগ, কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি। মই আপোনালোকক আজিৰ আলোচনালৈ স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ আগত আপোনালোকৰ যি আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন এই শীৰ্ষক ডিপ্লমা কোৰ্চটোৰ এটা উল্লেখযোগ্য অধ্যায় চিলড্ৰেন উইথ স্পেচিয়েল নীডছ, অৰ্থাৎ বিশেষ প্ৰয়োজন থকা শিশুসকল, এই অধ্যায়টিৰ আলোচনা কৰিবলৈ আহিছোঁ। আপোনালোকে শিক্ষক হিচাপে বা অঙ্গনবাদী কৰ্মী হিচাপে আপোনালোকে যিখিনি সময় শিশুসকলৰ লগত অতিবাহিত কৰে, সেই সময়খিনি শিক্ষাৰ ফালৰ পৰা চালে বা মনোবিজ্ঞানৰ ফালৰ পৰা চালে অতি গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোকে নিজেও মানে হয়তো কিছুমান পৰিস্থিতিৰ সন্মুখীন হৈছে। ধৰক এনেকুৱা ধৰণৰ পৰিস্থিতি যে একে বয়সৰ শিশু কিন্তু কিছুমান ধৰক চাৰিত্ৰিক বৈশিষ্ট্য বেলেগ ধৰণৰ বা তেওঁলোকৰ প্ৰয়োজনসমূহ বেলেগ ধৰণৰ, অথবা কেতিয়াবা এনেকুৱাও হয় একে বয়সৰ শিশু কিন্তু কিছুমানে ধৰক এবাৰ এটা কথা কওঁতে বুজি পাইছে, আয়ত্ত কৰিব পাৰিছে, কিন্তু তেওঁৰ সমান বয়সৰ আন এটা শিশুৱে সেইখিনি সময়ত নোৱাৰিবও পাৰে। সেই একেখিনি কথা আপুনি কৈছে তেওঁ আয়ত্ত কৰিব, সেই শিশুটো আয়ত্ত কৰিব নোৱাৰিবও পাৰে। এনেকুৱা ধৰণৰ সমস্যাসমূহ সাধাৰণতে আমাৰ শিক্ষকসকলে সন্মুখীন হোৱা দেখা যায়। সেয়ে আজিৰ অধ্যায়টো হৈছে যে বিশেষভাৱে প্ৰয়োজন থকা শিশুসকল, আৰু মই এই অধ্যায়টি আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা কওঁ যে মই এই অধ্যায়টি আপোনালোকৰ আগত আলোচনা কৰিম দুটা ভাগত। আপোনালোকৰ সুবিধাৰ কাৰণে মই দুটা ভাগ কৰি লৈছো, তাৰে আজি প্ৰথম খণ্ড আলোচনা কৰিম। আৰু প্ৰথম খণ্ড আলোচনা কৰিব যোৱাৰ আগতে মই এটা কথা ইয়াত উল্লেখ কৰিব বিচাৰিছো যে আপোনালোকে পাঠটো শিকাৰ অন্তত এই পাঠটোৰ পৰা বা এই পাঠটো আমাৰ শিকোৱাৰ আঁৰত তাৰ উদ্দেশ্য কি সেইটো আপোনালোকে জনা উচিত। সেইকাৰণে মই প্ৰথমতেই লাৰ্নিং অবজেক্টিভছ অৰ্থাৎ পাঠটো আপোনালোকৰ লগত আলোচনা কৰাৰ যি উদ্দেশ্য সেই উদ্দেশ্যসমূহ মই আপোনালোকৰ আগত কৈ দিছো যে প্ৰথম কথা হৈছে যে প্ৰথম উদ্দেশ্য হৈছে আপোনালোকে পাঠটোৰ আলোচনাৰ শেষত বা পাঠটো অধ্যয়নৰ শেষত যে কি গম পাব যে সেই বিশেষ প্ৰয়োজন থকা শিশুসকলৰ ধাৰণা কি, কাক কোৱা হয় যে এইটো শিশু বিশেষভাৱে প্ৰয়োজন থকা শিশু, প্ৰয়োজনীয় সহায়ৰ প্ৰয়োজন হোৱা শিশু, বা এইজন শিশু নৰ্মেল, এইজন শিশু এভাৰেজ, আপুনি কেনেকৈ ক'ব, কিহৰ ভিত্তিত আপুনি শিশুসকলক এই বিভাগবোৰ কৰিব, সেইটো শিক্ষক হিচাপে আপোনাৰ কাৰণে অতি দৰকাৰী কথা। কাৰণ আপুনি যিহেতু শিক্ষক, তাতে শিশু শিক্ষাৰ লগত জড়িত, আৰু শিশুকালচোৱাই হৈছে আমাৰ জীৱনৰ ভেটি।
ভেটি আমার শিক্ষা জীবনের আমার ভেটি, আমার ভবিষ্যৎ জীবনের আমার ভেটি, হয় না? গতিকে এই ভেটিটো আমি শক্তিশালী করে তুলিব পারিলেহে আমি এটা ভাল ভবিষ্যৎ শিশুসকলক দিবলৈ সক্ষম হম। সেয়ে আপোনালোকে সেই সমূহ চিনাক্ত করে উলিয়াব পারিব লাগিব, আর তেতিয়াহে আমার শিক্ষা ব্যবস্থাটো উন্নত হব, শিক্ষা ব্যবস্থার যি লক্ষ্য সমূহ সেই সমূহ পূরণ করাত আমি সফল হম। তারপরে এই পাঠর আলোচনার অন্তত আপনাদের জানিবলৈ পাব যে যিবোর বিশেষভাবে প্রয়োজন, সহায়ের প্রয়োজন হওয়া শিশু, সেই শিশু সমূহ, সেই শিশু সমূহর বৈশিষ্ট্য সমূহ কি কি, কেনেকুৱা ধরনের চারিত্রিক বৈশিষ্ট্য সিহঁতর প্রকাশ পায়, আর সেইবোৰৰ ওপৰত ভিত্তি করে আমি কিদরে সিহঁতক চিনাক্ত করিম, আর সিহঁতক কিদরে আমি ক্লাসিফিকেশন করিম, বিভক্ত করিম যে বিশেষভাবে প্রয়োজন থকা শিশু। তারপরে আপনাদের এই পাঠর অন্তত আর একটা গুরুত্বপূর্ণ কথা জানিবলৈ সক্ষম হব যে বিভিন্ন ধরনের অক্ষমতা সমূহ বা আমার অসুবিধা সমূহ কিছু শিশুর ক্ষেত্রে থাকিব পারে, কিছু সংজ্ঞাত্মক অসুবিধা থাকিব পারে, আন কিছু ধরক এনেকুৱা ধরনের কিছু অসুবিধা থাকিব পারে, শুনার অসুবিধা, কথোপকথনের অসুবিধা, তারপরে আপনার কেনেকুৱা আৰু পড়া শুনা আয়ত্ত করার অসুবিধা বা মাল্টিপল ডিসেবিলিটিস বা বিভিন্ন ধরনের অসুবিধা একলগেও থাকিব পারে। সেকারণে আপনাদের চিনাক্ত করব পারিব যে কোনটো শিশুর বিশেষভাবে অক্ষম শিশু, কোনটো শিশুয়ে কেনেকুৱা ধরনের অসুবিধার সম্মুখীন হয়েছে বা সিহঁতে কি কি প্রকারের অসুবিধা অক্ষমতা শিশুর ক্ষেত্রে দেখা পোৱা যাব, সে সম্পর্কে আপনাদের এই অধ্যায়টির অন্তত গম পাব। আর সেয়ে মই ভাবো শিক্ষক হিসাবে বা শিক্ষক হিসাবেই নহয় অভিভাবক হিসাবেও আমার এই অধ্যায়টি অতি গুরুত্বপূর্ণ। শিশুসকলের যত্ন লওয়া, শিশুসকলক লালন পালন করা, এই ক্ষেত্রে আমার কারণে এই অধ্যায়টি আমি নর্মেল মানুষ মানে প্রত্যেকজন মানুষকে এই মানুষরে এই বিষয়ের জ্ঞান থাকাটো অতিকৈ দরকারি। তারপরে আপনাদের আজি মই আলোচনা করিম, এই আজি যে আলোচনা করবলে আহিছো সেই আলোচনার বিষয়বস্তু হব, মই আপনাদের আগত উল্লেখ করে দিছো প্রথমে যে প্রথমতে আমি শিকিম কনসেপ্ট অফ চিলড্রেন উইথ স্পেশাল নিডস, মানে যেটু মই কথা কৈছো যে বিশেষ প্রয়োজন হওয়া শিশুসকল, শিশুসকলের প্রথমতে মই আপনাদের একটা ধারণা দিম কাক সেই বিশেষ প্রয়োজন থকা শিশু বলে আমি কম। আর তারপরে আমি আর একটা আলোচনা আজি করিম, সেটো হৈছে যে থিয়েটার বৈশিষ্ট্য সমূহ, ক্যারেক্টারিস্টিক্স বিলাক। এটা আহক আমি পাঠর মূল আলোচনার ফালে আগবাড়ো। প্রথমতে আরম্ভণিতে মই কব খুজিছো যে স্পেশিয়াল এডুকেশন নিডস, বিশেষভাবে অক্ষম ব্যক্তির কারণে যে বিশেষ শিক্ষা, সেই শিক্ষার ধারণা আজি আমার শিক্ষা ক্ষেত্র আহি পড়ছে, বুঝি পাইছেনে? যে আজি আমার শিক্ষা ব্যবস্থাটো হৈছে শিশু কেন্দ্রিক, আপোনালোকে যেহেতু শিক্ষা খণ্ডৰ লগত জড়িত ব্যক্তি, গতিকে আপোনালোকে নিজেও গম পাইছে যে আজিৰ শিক্ষা ব্যবস্থা আগৰ শিক্ষা, পুৰণা শিক্ষা ব্যবস্থার দৰে নহয়। শিশুৰ যি মনোবৈজ্ঞানিক দৃষ্টিভঙ্গী, সেই মনোবৈজ্ঞানিক দৃষ্টিভঙ্গীৰ ওপৰত ভিত্তি কৰিহে শিক্ষা প্ৰদান কৰা হয়। আৰু সেই কাৰণে ই এটা আইনগত ডেফিনেশন হৈ পৰিছে যে স্পেশিয়াল এডুকেশন নিডস, বিশেষ শিক্ষার প্রয়োজনীয়তা। আৰু যি শিক্ষার ক্ষেত্রে নতুন নতুন পরিবর্তন কিছু আহিছে,
আইনগত কিছুমান আহিছে আৰু সেই সমূহৰ ভিতৰত যে 2000 চনত এটা স্পেচিয়েল চিলড্ৰেন উইথ স্পেচিয়েল নিড মানে বিশেষ প্ৰয়োজন থকা শিশু সেই ধাৰণাটো সাধাৰণতে প্ৰচাৰ হৈছিল। এতিয়া আমি চাওঁ যে বিশেষ প্ৰয়োজন থকা শিশু বা কিছুমান অক্ষম শিশু এই ধাৰণাটো যেতিয়া আমাৰ মাজত আহিলে তেতিয়াহলে আমাৰ মাজত আৰু এটা প্ৰশ্নৰ উদয় হ'ব যে দ্য কোৱেশ্চন ইজ দ্যাট হু আৰ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ, যে কোনবিলাক শিশুক আমি বিশেষ প্ৰয়োজন থকা শিশু বুলি ক'ম, সিহঁতক কেনেকৈ চিনাক্ত কৰিম আৰু সিহঁতক কেনেকৈ আমি মেজৰ কৰিম যে এইটো শিশু নৰ্মেল শিশু, এইটো শিশু কিছকেতবোৰ অক্ষমতা থকা শিশু, এই শিশুটোৰ অক্ষমতাৰ কাৰণে আমাৰ বিশেষভাৱে প্ৰয়োজন মানে কি, আমাৰ যি শিশুৰ কেতবোৰ অক্ষমতা থাকে, শাৰীৰিক অক্ষমতা বা মানসিক অক্ষমতা বা আমাৰ ইন্দ্ৰিয়গত অক্ষমতা, যিকোনো অক্ষমতাৰ কাৰণে আমি কি হ'ব পাৰে যে শিক্ষাৰ ক্ষেত্ৰত সেই অক্ষমতাসমূহে বাধাৰ সৃষ্টি কৰিব পাৰে আৰু সেইকাৰণে বাধাৰ যাতে সৃষ্টি নহয় সেয়ে এই ধাৰণাসমূহ আমাৰ শিক্ষা জগতলৈ আহি পৰিছে। মনোবৈজ্ঞানিকসকল বা বিভিন্ন শিক্ষাবিদসকল বা যোনবোৰ আইন প্ৰণেতা তেওঁলোকে আজি কি কৰিছে যে শিশু শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছে, যে এনেকুৱা নহয় যে আপোনাৰ শিশুটো নৰ্মেল সিহে শিক্ষা গ্ৰহণ কৰিব পাৰিব। কোনোবা শিশুৰ যদি এনেকুৱা জন্মগতভাৱে বা কেতবোৰ পৰিৱেশৰ ফলত অক্ষম হৈ উঠে তেন্তে কি সেই শিশুক আপুনি শিক্ষা লোৱাৰ পৰা বঞ্চিত কৰিব নেকি? আমাৰ যি এডুকেশ্যনেল ৰাইট আছে, আমাৰ যি শিক্ষাৰ অধিকাৰ, সেই শিক্ষাৰ অধিকাৰ আমাৰ জন্মগত অধিকাৰ। মোৰ মা দেউতাই মোক শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত কৰিব নোৱাৰে, যদি বঞ্চিত কৰে তেতিয়াহলে তেওঁ আইনৰ ফালৰ পৰা তেওঁ দোষী হ'ব, হয়নে? সেয়ে যদি মোৰ শিশুটো বা আপোনাৰ শিশুটোৰ কেতবোৰ অক্ষমতা আছে সেই শিশুটোক আমি কেতিয়াও শিক্ষা লোৱাৰ পৰা বঞ্চিত কৰিব নোৱাৰোঁ। সেইকাৰণে এই কেতবোৰ কথাৰ ওপৰত আমি শিক্ষিত কৰিবই লাগিব প্ৰত্যেককে, তাৰ যিবোৰ অক্ষমতা বা অসুবিধাসমূহ আমি তাৰ ওপৰত ভিত্তি কৰি আমি সেইমতে শিক্ষা দিম, সেইটো বিশেষ শিক্ষা, স্পেচিয়েল এডুকেশ্যন বুলি কয়। তাৰ কিছুমান কেৰেক্টাৰিষ্টিক্স আছে বা তাৰ নৰ্মেল এডুকেশ্যনতকৈ সেই শিক্ষাটো অলপ বেলেগ ধৰণৰ হয়, তাৰ পৰিৱেশ অলপ বেলেগ ধৰণৰ হ'ব বা শিক্ষকে কৰিবলগীয়া দায়িত্ব কেতবোৰ বেলেগ ধৰণৰ হ'ব আৰু সেইকাৰণে এইসমূহ কথাৰ ওপৰত গুৰুত্ব প্ৰদান কৰি আজিৰ শিক্ষা ব্যৱস্থাত বিশেষ প্ৰয়োজনীয় শিশুসকলৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে। সেইকাৰণে আমি এই অধ্যায়ৰ যোগেদি আপোনালোকৰ আগত কি কৰিম যে স্পেচিয়েল নিডছ, বিশেষ প্ৰয়োজন কি, সেই শিশুসমূহক কি কৰা হৈছে তাৰ ওপৰত আমি এসমূহ আলোচনা কৰিম। এতিয়া আহক যে ধাৰণা সম্পৰ্কে আমি আলোচনা কৰোঁ। Spatial needs, concept of children with spatial needs, অর্থাৎ যে বিশেষ প্রয়োজন থকা শিশু ধারণা। আমি এতিয়া শিক্ষা ক্ষেত্রত আমি কি কম যে সেই শিশু সমূহ, মই অলপ আগতে কৈছো যে আপোনাৰ ধৰক আপুনি শিক্ষক, আপুনি 40 জন বা 20 জন আপুনি শিশুৰ লগত ডেইলি আপুনি কথোপকথন কৰিছে, সিহঁতক শিক্ষা দিছে, ডিল কৰি আহিছে, হয়নে? সেই শিশুসকল চব একেই নেকি? নহয়, চবৰে কেৰেক্টাৰিষ্টিক্স একে। সেই বয়স অনুযায়ী যোনবোৰ আমাৰ কমন কেৰেক্টাৰিষ্টিক্স থাকে সেইটো বেলেগ কথা, কিন্তু আপুনি চাব প্ৰত্যেকৰে মনোবৈজ্ঞানিক ফালৰ পৰা চাবলৈ গলে প্ৰত্যেকেই প্ৰত্যেকৰ পৰা বেলেগ। আৰু সেইকাৰণে কিছুমান শিশুৰ ক্ষেত্ৰত এনেকুৱা হয় যে সিহঁতৰ বয়স অনুসাৰে সিহঁতে কি হয় যে যি পৰিমাণে সিহঁতে শিক্ষা আহৰণ কৰিব লাগে আমাৰ বয়স অনুযায়ী আমাৰ বৃদ্ধি বা বিকাশ বেলেগ বেলেগ ধৰণৰ হয়, বেলেগ বেলেগ ষ্টেজত বেলেগ বেলেগ ধৰণৰ হয়। এটা বয়সত আমি ধৰক এ ফৰ এপল, বি ফৰ বল, সেইখিনি আমাৰ আয়ত্ত কৰাৰ আমাৰ মেণ্টেল ইণ্টেলেকচুৱেল কেপাচিটি থাকে, অৰ্থাৎ মানসিক কেপাচিটি থাকে।
আমিতো প্ৰথম শিশু এটাক স্কুললৈ পঠায়ে আমি ত্ৰিকোণমিতিৰ অংক কৰিব দিব নোৱাৰো, বা ডাঙৰ ডাঙৰ কিতাপ দি সিহঁতক পঢ় বুলি দিব নোৱাৰো, হয়নে? সিহঁতৰ বয়স অনুযায়ী আমি শিক্ষাটো দিব লাগিব। সেই বয়স অনুযায়ী শিক্ষাটো দিবলৈ যাওঁতে কেতিয়াবা দেখা যায় যে একে বয়সৰ ল'ৰা ছোৱালীয়ে কিছুমানে সোনকালে আয়ত্ত কৰিছে, কিছুমানে আয়ত্ত কৰিব পৰা নাই। সেইকাৰণে বিশেষভাৱে প্ৰয়োজন হোৱা শিশু সেইসকল যিসকলে এই শিকনটো বা শিক্ষণ ব্যৱস্থাটো আয়ত্ত কৰিবলৈ যাওঁতে সিহঁতে সময় লয়, নৰ্মেল বা সিহঁতৰ একে এজ গ্ৰুপৰ শিশুতকৈ। কাৰণ তেতিয়া আপুনি চিনাক্ত কৰিব বা তেতিয়া আপুনি বুজিব লাগিব যে সেই শিশুসকলক কেতবোৰ বিশেষ ব্যৱস্থাৰ দৰকাৰ, যি ব্যৱস্থাই সিহঁতক সহায় কৰিব যে পাঠসমূহ আয়ত্ত কৰিবৰ কাৰণে। আৰু সেইকাৰণে এই কথাৰ ওপৰত গুৰুত্ব আৰোপ কৰি আমাৰ শিক্ষা ব্যৱস্থা, যিহেতু শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থালৈ, আধুনিক শিক্ষা ব্যৱস্থা আমাৰ শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থালৈ পৰিৱৰ্তন হ'ল। আৰু সেইকাৰণে কি হ'ল যে এডুকেশ্যন ফৰ পাৰ্চনছ উইথ স্পেচিয়েল নীডছ, EPSEN বুলি কয়, যে শিক্ষা বিশেষভাৱে প্ৰয়োজনীয় ব্যক্তিৰ কাৰণে শিক্ষা, সেই আইনখন পাছ হৈছিলে 2004 চনৰ জুলাই মাহত। এই আমি অকল এটা শ্ৰেণীৰ শিশুকে আমি গুৰুত্ব দিলেই নহ'ব, যে নৰ্মেল শিশু এটা তেওঁ জন্মগতভাৱে পৰিৱেশৰ ফালৰ পৰা নৰ্মেল হৈ জন্মগ্ৰহণ কৰিছে, তেওঁ সেই গুৰুত্ব দিলে নহ'ব। বাকী যোনখিনি কেতবোৰ আমাৰ এটা চাম আছে যে সিহঁতক বিশেষভাৱে প্ৰয়োজন বা বিশেষভাৱে সিহঁত অক্ষম, সেই সকলোকো শিশুকো একেধৰণে শিক্ষা দি, বিশেষভাৱে শিক্ষা দি আমি আগুৱাই লৈ যাব লাগিব। এই কথাটোৰ ওপৰত এতিয়াৰ শিক্ষা ব্যৱস্থাই যথেষ্ট গুৰুত্ব আৰোপ কৰিছে, যেতিয়া ইউনিভাৰ্চেলাইজেশ্যন অফ এডুকেশ্যন, বুজি পাইছেনে, যে শিক্ষাটো আমি চবেই পাব লাগিব, চবৰে কাৰণে শিক্ষা। শিক্ষা অকল এটা শ্ৰেণীৰ কাৰণেই নহয়, প্ৰত্যেকৰে কাৰণে। আমাৰ ভাৰতৰ বৰ্ষৰ সমাজত, আমাৰ এই ইয়াত দেশত বসবাস কৰা প্ৰত্যেক লোকেই যাতে 100% লিটাৰেচি হয়, সেই শিক্ষাৰ পোহৰ পাব পাৰে, তাৰ ওপৰত গুৰুত্ব দি এই ধাৰণাসমূহ আহিছে। আৰু সেইকাৰণে 2004 চনত তাৰ কাৰণে আইনেই প্ৰৱৰ্তন কৰা হৈছে। আৰু সাধাৰণতে এই বিশেষভাৱে অক্ষমতাৰ কাৰণে এই শিশুসকলক বিশেষ সহায়ৰ প্ৰয়োজন হয়। এই অক্ষমতাসমূহ কেতবোৰ দৈহিক অক্ষমতা হ'ব পাৰে, ইন্দ্ৰিয়গত অক্ষমতা হ'ব পাৰে, বা মানসিকভাৱে অক্ষম হ'ব পাৰে, বা এনি আদাৰ কণ্ডিশ্যন যাৰ কাৰণে এজন মানুহ বেলেগ এজন তেওঁৰ সমবয়সীয়া মানুহ বা এটা শিশু তেওঁৰ সমবয়সীয়া শিশুতকৈ অলপ বেলেগ হ'ব পাৰে, আৰু যাৰ কাৰণে সেই শিশুসকলক কেতবোৰ বিশেষ কেয়াৰ বা বিশেষ পৰিৱেশৰ দৰকাৰ হ'ব আৰু সিহঁতক শিক্ষা প্ৰদান কৰিবলৈ পাৰে। যে আমাৰ অক্ষমতাৰ ওপৰত বেলেগ বেলেগ ফেক্টৰ কিছুমানে আমাৰ প্ৰভাৱ পেলাব পাৰে, যে ফেমিলিৰ বা কিছুমান জেনেটিক বা এনভাইৰনমেণ্টেল কাৰণত কেতবোৰ শিশু অক্ষম হ'ব পাৰে, স্কুলৰ পৰিৱেশৰ লগতো খাপ খাব নোৱাৰি কিছুমান অসুবিধা পাব পাৰে, বা সমাজ বা বেলেগ বেলেগ ধৰণৰ ফেক্টৰছৰ কাৰণে এই অসুবিধাসমূহ আহিব পাৰে। আৰু আমাৰ ভাৰতবৰ্ষত কি হৈছে, যে নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ, আপোনালোকে শুনিছে নিশ্চয়, NCERT, এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং, নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং, NCERT, NCERTয়ে কি কৰিছে, যে ইউনিচেফৰ লগত একেলগ কৰি ইণ্টিগ্ৰেটেড এডুকেশ্যন, সমন্বয় শিক্ষা এটা লঞ্চ কৰিছিল 1987তে, 1987 চনতে। আৰু এইটো লঞ্চ কৰাৰ একমাত্ৰ উদ্দেশ্য আছিল যে টু ষ্ট্ৰেংথেন দ্য ইণ্টিগ্ৰেশ্যন অফ লাৰ্ণাৰ্ছ উইথ ডিজেবিলিটিজ ইন টু ৰেগুলাৰ স্কুল, যাতে সিহঁতে মনত এনেকুৱা হ'ব পাৰে ন শিশুসকলৰ, যে মই যদি বিশেষভাৱে অসম শিশুসকলৰ কাৰণে যদি বেলেগ
সেপারেট স্কুলৰ ব্যৱস্থা কৰে, তেতিয়া মাক দেউতাকৰো কেতবোৰ মনোবৈজ্ঞানিক কেতবোৰ প্ৰভাৱ পৰিব পাৰে চাইকলজিকেল, বা সেই শিশুটিও নিজে ভাবিব যে অ মই অক্ষম, মোৰ এইখিনি অক্ষমতা আছে, সেইকাৰণে মোক এনেকুৱা স্কুলত পঢ়াইছে। কিন্তু সিহঁতক সেই চাইকলজিকেল ছাপৰ্টটো দিবৰ কাৰণে কি কৰা হয় যে সেই নৰ্মেল শিশুসকলৰ যোনবোৰ স্কুলত পঢ়ে, বিদ্যালয়ত পঢ়ে, সেই নৰ্মেল শিশুসকলৰ লগতে সিহঁতকো যাতে সমন্বয় ৰক্ষা কৰি সিহঁতকো সেই ৰেগুলাৰ মডেল স্কুল বিদ্যালয়বিলাকত পঠাব পাৰি, বা সেই বিদ্যালয়সমূহত এই শিক্ষাৰ্থীসকলৰ বা শিশুসকলৰ কাৰণে বিশেষ ব্যৱস্থা থাকে, তাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আৰু সেইকাৰণে ইনক্লুচিভ এডুকেশ্যন, আপোনালোকে হয়তো শুনিছে টাৰ্মটো, যে অন্তৰ্ভুক্তিকৰণ শিক্ষা যোনটো আমাৰ সমাজত আহিছে, এই ধাৰণাটো এনেধৰণৰ কেতবোৰ মনোবৈজ্ঞানিক দিশৰ ওপৰত ভিত্তি কৰিয়ে আহিছে বুলি আমি ক'ব পাৰোঁ। তাৰপাছত আমি আগবাঢ়িছো যে কেৰেক্টাৰিষ্টিক্স অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ, যে যোনবোৰ শিশু বিশেষভাৱে সহায়ৰ দৰকাৰ হোৱা শিশু, সেইসকলৰ বৈশিষ্ট্যসমূহনো কি কি, সেই কিসমূহৰ ওপৰত আপুনি ভিত্তি কৰি আপুনি এজন শিশুক ক'ব যে এই নাই, এই শিশুটোক স্পেচিয়েল কেয়াৰৰ দৰকাৰ, বা এই শিশুটোক চাইকলজিকেল ছাপৰ্টৰ দৰকাৰ, এই শিশুটোক শিক্ষকসকলে অলপ বেলেগ ধৰণে নৰ্মেল শিশুতকৈ শিক্ষা প্ৰদান কৰাটো উচিত হ'ব, এনেকুৱা ধৰণৰ কথাবোৰ আপুনি তেতিয়াহে ক'ব পাৰিব যেতিয়া আপুনি সেই চৰিত্ৰবোৰৰ ওপৰত ভিত্তি কৰি আপুনি সিহঁতক চিনাক্ত কৰিব পাৰিব। সেইকাৰণে মই কেতবোৰ দৰকাৰী বা কেতবোৰ চাৰিত্ৰিক বৈশিষ্ট্য মই আপোনালোকৰ আগত আলোচনা কৰিব লৈছো, যে প্ৰথমতে যি চিলড্ৰেন উইথ স্পেচিয়েল নিডছ, বিশেষ প্ৰয়োজন থকা শিশুসকল, সেই শিশুসকল কি হয়, যে যোনটো আমাৰ সাধাৰণ শিক্ষা ব্যৱস্থা, সেই শিক্ষা ব্যৱস্থাটোৰ লগত সিহঁতে এডজাষ্ট কৰিবলৈ অলপমান দিগদাৰ পায়। ধৰক এবাৰ দুবাৰ শিক্ষকে পঢ়াইছে, বাকী নৰ্মেল এজৰ ল'ৰা ছোৱালীয়ে তেওঁ তাৰ বয়সৰে বা ল'ৰা ছোৱালীয়ে আয়ত্ত কৰিছে, কিন্তু সেই শিশুটো যাক বিশেষভাৱে সহায়ৰ প্ৰয়োজন হয়, সেই শিশুটোৱে একেটা সময়তে একেটা কথা একে পৰিৱেশতে আয়ত্ত কৰিব পৰা নাই, আৰু সেইকাৰণে সেই নৰ্মেল পৰিৱেশৰ লগত সিহঁত এডজাষ্ট হ'ব নোৱাৰে, আৰু সেইকাৰণে সিহঁতক কি হয় যে স্পেচিয়েল ইনষ্ট্ৰাকশ্যনৰ দৰকাৰ হয়। তাৰ কাৰণে আপোনালোক শিক্ষক হিচাপে কেতবোৰ মনোবৈজ্ঞানিক জ্ঞানৰ প্ৰয়োজন হ'ব, আপোনালোকে মনোবৈজ্ঞানিক দিশসমূহ জানিব লাগিব, যাতে সেই শিশুটোক সেইমতে ছাপৰ্ট কৰি সেইমতে বেলেগভাৱে বিশেষভাৱে সিহঁতক নিৰ্দেশনা দি আপুনি সেই নৰ্মেল সাধাৰণ শিশুসকলৰ লগে লগে শিক্ষাৰ দিশটোত আগুৱাই লৈ যাব পাৰে। তাৰ পাছতে আন এটা বিশেষ বৈশিষ্ট্য হৈছে যে কি, দিছ চিলড্ৰেন পাৰফৰ্ম জেনেৰেলি ইনফেৰিয়ৰ, মানে নিজকে সিহঁতে সৰু বুলি হেৰি কৰে, যে মোৰ এইটো অক্ষমতা আছে, বা মই পঢ়িব পৰা নাই, মই লিখিব পৰা নাই, মোৰ লগৰবিলাকে দেখোন লিখি আছে, পঢ়ি আছে, মিছে কি কৈছে বা মেডামে কি কৈছে সিহঁতে বুজি পাইছে, মই বুজি পোৱা নাই, তাৰ কাৰণে সিহঁতে কি হয় লাহে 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 ইনফেৰিয়ৰিটি কমপ্লেক্সটো গঢ়ি উঠে, হীনমন্যতা লাহে লাহে হেৰি হয়। আৰু তাৰপাছতে এনেকুৱা হ'ব পাৰে যে এডজাষ্টমেণ্ট প্ৰব্লেম, এই হীনমন্যতা, বা সিহঁতে নিজকে অলপ ডিফাৰেণ্টলি ৰাখে, আৰু তাৰ কাৰণে সিহঁতৰ মনত কি হয় যে মই ইয়াৰ লগত এডজাষ্ট কৰিব নোৱাৰি, পৰিৱেশটোৰ লগত সিহঁতি এডজাষ্ট কৰিব নোৱাৰা হয়, মিলি যাব নোৱাৰা হয়, সেইকাৰণে অলপ অকলশৰীয়াকৈ থাকে, বা বেলেগ ধৰণৰ কিছুমান আচৰণগত কিছুমান প্ৰব্লেম দেখা পোৱা যায়। তাৰপিছতে কি হৈছে যে যিকোনো ক্ষেত্ৰত সিহঁত যদি অক্ষম হ'ব পাৰে, আৰু তাৰ কাৰণে সিহঁতৰ পাৰফৰ্মেঞ্চ নৰ্মেল চিলড্ৰেনতকে কম হ'ব, সিহঁতে যিখিনি পাৰফৰ্ম কৰিব এটা সাধাৰণ নৰ্মেল শিশুৱে তাতকৈ সিহঁতৰ কম হ'ব, আৰু কোনোবা ক্ষেত্ৰত হয়তো সিহঁতৰ চুপিৰিয়ৰিটি কিছুমান থাকিব পাৰে, যে ধৰক মোৰ কিছুমান শিশু দেখা যায় যে হাত ভৰি নাই, অক্ষম, কিন্তু একদম মুখৰেই পেইণ্টটো লৈ পেলাই ধুনীয়া ড্ৰয়িং কৰিব পাৰে, আমি সেইবোৰ দেখি আছো,
তেনেকুৱা ধৰণৰ কিছুমান সুপেৰিয়ৰিটি, সিহঁতৰ পাৱাৰ কিছুমান থাকিব পাৰে বা এক্সট্ৰা কিছুমান টেলেণ্ট সিহঁতৰ ভিতৰত সোমাই থাকিব পাৰে, আৰু এই শিশুসকলৰ কি হয় যে এই শিশুসকল সাধাৰণতে চব সমাজতে আমি দেখিবলৈ পোৱা যায়, আৰু ইহঁতৰ কি হয় যে কিছুমান মেডিকেল বা মেডিচিনৰ প্ৰব্লেমত বা কিছুমান ট্ৰিটমেণ্টৰ কাৰণে বা এনেকুৱা স্প্ৰেড অফ এপিডেমিক পেণ্ডেমিক এইবোৰৰ কাৰণে এনেকুৱা ধৰণৰ শিশুবিলাকৰ সংখ্যা আজিকালিৰ দিনত বাঢ়ি অহা দেখা গৈছে, বা মাক দেউতাকৰ কেতবোৰ শাৰীৰিক অসুবিধা, মানসিক অসুবিধা বা জন্মগতভাৱে কেতবোৰ অসুবিধাৰ কাৰণে আমি এনেকুৱা ধৰণৰ অক্ষম শিশু বা বিশেষভাৱে প্ৰয়োজন থকা শিশুসকলক আমি সংখ্যা বাঢ়ি অহা দেখিব পাইছো, আৰু সেই এইটো শিক্ষা জগতৰ কাৰণে গুৰুত্বপূৰ্ণ কথা, শিক্ষকসকলৰ কাৰণে অতি গুৰুত্বপূৰ্ণ যে তেওঁলোকে সেই সমূহ অধ্যয়নৰ যোগেদি বা সেইসমূহৰ জ্ঞানৰ যোগেদি শিশুসকলক চিনাক্ত কৰক, শিশুসকলক বিশেষ শিক্ষা দিয়াৰ সুবিধা প্ৰদান কৰক, আৰু শিশুসকল যাতে সাধাৰণ শিশুসকলৰ নৰ্মেল চিলড্ৰেনৰ দৰে সিহঁতে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে সিহঁতক ছাপোৰ্ট দিয়ক, আৰু সেই উদ্দেশ্যে আজি মই আপোনালোকৰ আগত এই অধ্যায়টি আলোচনা আগবঢ়ালো, আৰু মই আশা কৰোঁ যে আপোনালোকে এই সম্পৰ্কে বিশেষভাৱে প্ৰয়োজন থকা শিশুসকল সম্পৰ্কে কিছুমান কথা আয়ত্ত কৰিব পাৰিলে, আৰু আমি আকৌ পুনৰ ইয়াৰ পিছৰ আলোচনাত আমি আকৌ লগ হ'ম, আৰু তাৰ পিছৰ অংশখিনি আমি আলোচনা কৰিম। নমস্কাৰ।